লক্ষীমপুর জেলা রঙানদীর পারর হতজানত আজি জেলা প্রশাসনের ফালের পরা পক্ষী উৎসব পালন করে। এই উৎসবত অরণ্য মানব যাদব পায়েং উপস্থিত থাকার লগতে ডক্টর আনোয়ার উদ্দিন চৌধুরী, ফিরুজ হোসেন, দেবজিৎ তালুকদার, বিপুল গোস্বামীকে আদি করে বহু কেজন ব্যক্তি উপস্থিত থাকে। এই উৎসবত পক্ষীর কেনেদরে সংরক্ষণ করিব পারি তার উপর আলোচনা করা হয়। এই অনুষ্ঠানের লগত সংগতি রাখি এখনি ফটো প্রদর্শন করা হয়। এই ফটো প্রদর্শনের ফিতা কাটি শুভারম্ভ করে অরণ্য মানব যাদব পায়েঙে। যিমান অভিজ্ঞতা লাভ কৰিছো গছ গছনির পা চৰাই চিৰিকটিৰ পা জীৱ জন্তুৰ পৰা যিমান অভিজ্ঞতা লাভ কৰিছো, প্ৰাণীৰ ভিতৰত মানুহ নামৰ প্ৰজাতিটো এটাইতকৈ ডেঞ্জাৰছ আৰু পৃথিৱীৰ ধ্বংসৰ মূলতে মানুহ, কিন্তু বাকীবোৰ ঠিক আছে। জীৱশ্ৰেষ্ঠ বুলি আমি নিজে নাম দি লৈছোঁ আৰু বাকীবোৰে কি বোলে বাকীবিলাকক আমি প্ৰকৃতিয়ে আমাক জীৱশ্ৰেষ্ঠ বুলি দিয়া নাই, আমি নিজে নাম দি লোৱা। সেইকাৰণে পৃথিৱীৰ এটাইতকৈ জীৱ জন্তুবোৰ চৰাই চিৰিকটি সাপ বেং কুকুৰ মেকুৰী জীৱ জন্তু এটাইবোৰ খাব পৰা কাৰণে জীৱশ্ৰেষ্ঠ। এতিয়া পৃথিৱীৰ ধ্বংসৰ মূলতে হ'ল মানুহ। সেইকাৰণে সমগ্ৰ বিশ্বক অনুৰোধ কৰিছোঁ, অকল ইয়াত বুলি নহয়, লখিমপুৰত বুলি নহয়, মেচকিকোটো কৈছোঁ, তাত আপোনাৰ ইউনেস্কোৰ বেন এম্বেছাডৰকো কৈছোঁ যে সমগ্ৰ বিশ্বক বছৰেকত 7 দিন লকডাউন দিয়ক, তেতিয়া পৃথিৱীৰ ভাৰসাম্যটো ঘূৰি যাব। কাৰণ আমাৰতো বয়স নাই আৰু নতুন প্ৰজন্মৰ কাৰণে এই পৃথিৱী সুন্দৰকৈ ৰাখিবৰ বাবে যিটো আছে সেই তেওঁলোকক দি থৈ যাব পাৰিলে তেওঁলোকে সুন্দৰকৈ ৰাখিব বুলি ভাবিছোঁ। লখিমপুৰৰ পৰা ৰাহান আহমেদৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।